নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মোৰ খবৰ ভালে। তো আজি হৈছে 13 ছেপ্টেম্বৰ। চ' আজি আমাৰ কলেজৰ ফাউণ্ডেশ্যন ডে'। মই ভাবিলোঁ কি আপোনালোকক দেখাওঁ তাত কি কৰিম কি নকৰিম। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ একদম সেইফালকে চাই থাকিব। আৰু এতিয়া মই লৈছোঁ ৰুটি আৰু চব্জি। খাই ল'ম মই এতিয়া খালোঁ কাৰণে মায়ে কাষতে পঠাইছে। তো এতিয়া মই ওলাই মেলি ৰেডি একদম। এয়া চাওক তো কেনেকুৱা লাগিছে জনাব ফাৰ্ষ্টতে। আৰু এতিয়া মই কলেজ যাম আৰু তাৰপিছত আপোনালোকক দেখাই থাকিম সকলোখিনি। এয়া তো চাই থাকক। তো চাওক এয়া মই কলেজ পাই গ'লোঁ। একদম চবেই ধুনীয়া হৈ আছে। কলেজ আহি ফটো উঠি আছো। এয়া মানে একদম চবে মেখেলা চাদৰ পিন্ধি আছে। একদম সৰস্বতী পূজা পূজা লাগি আছে। আমি কুৰ্তা পিন্ধি আহিছো দুজনীয়ে। মই এইকাৰণে পিন্ধিব লগা হৈছে আৰু আপোনালোকে যোনে যোনে ভিডিঅ'টো চাই আছে তো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। এইকেইটা কৰিব কাৰণে একদম নপাহৰিব। আৰু এয়া চাওক অডিটৰিয়ামৰ ভিতৰত মানুহ চাওক একদম কিমান মানুহ। একদম ওপৰত বহি আছো গেলা গৰমত একদম গেলি। অ দেৱাঞ্জলি গৰম কেনেকুৱা? বৰুৱা কলেজ আমাৰ পৰিচয় জগতত সকলোতে আছে। গতিকে মই বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ কৰিম তেওঁলোকে যেন শৃংখলাবদ্ধভাৱে আৰু দায়িত্বশীলভাৱে আজিৰ এই সাংস্কৃতিক অনুষ্ঠানটি উপভোগ কৰে আৰু এই অনুষ্ঠানটি সুকলম। আকৌ এবাৰ তোমালোকে হাত চাপৰিব যাব লাগিব। কথাটো হৈছে যে আমাৰ শ্ৰদ্ধাৰ শিল্পী জেপি দা বি বৰুৱা কলেজৰ প্ৰাক্তন ছাত্ৰ। শিক্ষা বিভাগৰ ডক্টৰ ৰূপা বাইদেউ এগৰাকী ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ মই অনুৰোধ জনালোঁ। এটি স্মাৰকেৰে তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিব বি বৰুৱা কলেজ ছাত্ৰ একতা সভাৰ সহকাৰী সম্পাদক ডিম্বেশ্বৰ বৈশ্যই। মই তেখেতক মাইক্ৰফোনটো আগবঢ়াই দিছোঁ। তেখেতে দুঘণ্টাকৈ আমাক ভিন্ন কৰিছে আৰু তাৰপিছতে আমি যাবৰ
Don't let go.
Oh,
subscribe kore mariba like mariba share koriba koriba guys subscribe koriba na koriba guys ekta follow 3000 man ase 3000 man koriba so please please tak follow us kita bolai diba kiba de guys e aru hekor time ot apnalo college kon alok man dekha to